নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এখন তোৰা মাছৰ আঞ্জা বনাইছোঁ। জানে আপোনালোকে তোৰা মাছ খাবলৈ খুব সোৱাদযুক্ত হয়, সেইকাৰণে আজি বনালোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তেতিয়াহ'লে আহকচোন আমি ৰেচিপিটোৰ মাছৰ এই তৰকাৰীখন বনাবলৈ মই প্ৰথমতে মাছখিনি ধুনীয়াকৈ বাচি পেলাই ধুই ললোঁ। আৰু ধুওঁতে খুব ভালকৈ ধুব লাগে, পিছল পিছল হৈ থাকে, সেইকাৰণে মই এখন বাঁহৰ চালনীত ভালকৈ ঘঁহি ললোঁ। লৈ পেলাই নিমখ দি গৰম পানী দি যেতিয়ালৈকে চাফা পানী ওলোৱা নাই তেতিয়ালৈকে মই ধুই আছোঁ। আৰু ইয়াৰ চাওকচোন বগা হৈ গ'ল, ধুনীয়া হৈ গ'ল, ভালকৈ ধুব লাগে। আৰু কোৱা হয় যে মাছ যিমান ধোৱা যায় সিমানেই সোৱাদ হয়, সেইকাৰণে মাছ ভালদৰে মই ধুনীয়াকৈ মাছখিনিতে অলপ নিমখ দিলোঁ আৰু অলপ হালধি দি লৰাই পেলাই 5-10 মিনিট সময় মেৰিনেট হ'বলৈ থৈ দিম। মছলা তৈয়াৰ কৰি ল'ম মাছখিনিৰ কাৰণে। কেইফুটমান নহৰু দিছোঁ, এটুকুৰা আদা, এটা পিঁয়াজ, দুটা জলকীয়া মই গৰম পানীত তিয়াই থৈছিলোঁ, শুকান জলকীয়া, আৰু কেইটামান জালুকো তেনেকৈ তিয়াই থৈছিলোঁ। এই গোটেইখিনি এতিয়া মই এটা পেষ্ট তৈয়াৰ কৰিম। চাওকচোন মই গোটেই মছলাখিনি এনেদৰে অকণমান পানী দি মিক্সিত মাৰি ললোঁ আৰু বিলাহী এটাও তেনেদৰে পেষ্ট কৰি ললোঁ। কেৰাহী গৰম কৰি অলপ সৰিয়হৰ তেল দিছোঁ, দি পেলাই মই মাছখিনি অলপ অলপকৈ ভাজি ল'ম। তেল গৰম হ'ল, এতিয়া মই মাছখিনি অলপ অলপকৈ ভাজি ল'ম। মাছ খুব বেছিকৈ ভাজিব নালাগে, কিছুমানে নভজাকৈ বনায়। মই মাছৰ কেঁচা গোন্ধটো যাবলৈ অলপ দুই চাইডে অলপ অলপ ভাজি ল'ম, একদম টান কৰি নেপেলাওঁ। এনেকৈ মই গোটেই মাছখিনি গোটেইখিনি ভাজি ললোঁ আৰু সেইখিনি তেলতে দুটা আলু এনেকৈ কাটি পেলাই অকণমান ভাজি ললোঁ। এতিয়া মই মাছখিনি বনোৱা মাছ ভজা তেলতে আৰু অকণমান তেল দি ললোঁ। লৈ পেলাই কেইটামান কালি জিৰা তেলতে দি দিছোঁ। তাৰপিছত মই ইয়াত পিঁয়াজ দিলোঁ। জলকীয়া তিনিটাও ফালি ইয়াতে দি দিছোঁ, পিঁয়াজটো গোল্ডেন ব্ৰাউন হ'বলৈ ভাজি থাকিম। পিঁয়াজ ভজা হৈ গ'ল, এতিয়া মই মছলাখিনি যে আদা নহৰু জলকীয়া জালুক ৰাখিছিলোঁ, পিচি ৰাখিছিলোঁ, সেইখিনি মই ইয়াতে দি তেলতে আকৌ পিঁয়াজখিনিৰ লগত ভালকৈ ভাজি ল'ম। আদা নহৰু কেঁচা গোন্ধ নোযোৱালৈকে মই এইখিনি ধুনীয়াকৈ ভাজি ল'ম। মছলাখিনি ভজা হ'ল, ইয়াতে মই এইটো শুকান মছলাবিলাক দিম। ধনিয়া গুড়ি দিছোঁ, আধা চামুচ দিছোঁ, জিৰা গুড়ি দিছোঁ, হালধি দিছোঁ আৰু নিমখ দিছোঁ। তাৰপিছত মই এয়া শুকান জলকীয়া গুড়ি ব্যৱহাৰ কৰা নাই, মই এয়া কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দিছোঁ কালাৰৰ কাৰণে। জলকীয়া পিচি দিছোঁ সেইকাৰণে মই জলকীয়া গুড়ি দিয়া নাই। এইখিনি লৰাই এতিয়া অকণমান ইয়াতে গৰম পানী দিওঁ, নহ'লে মছলাখিনি জ্বলি যাব। ইয়াতে মই অকণমান গৰম পানী ইউজ কৰিছোঁ। এতিয়া ভালকৈ লৰাই অলপ সময় এনেকৈ ৰাখিম। গৰম পানী দি মছলাখিনি মই 2 মিনিটমান সময় এনেদৰে ভাজি থাকিলোঁ। ধুনীয়াকৈ ভজা হৈ গ'ল মোৰ মছলা। এতিয়া মই ইয়াতে এটা বিলাহী পেষ্ট কৰি থৈছিলোঁ, এই বিলাহীটো দিলোঁ আৰু আকৌ মই অলপ সময় ভাজিম। বিলাহীখিনি ইয়াত ভাজিলোঁ, তেল ইয়াৰ পৰা তেল ৰিলিজ হ'ল। তাৰপিছত মই ইয়াতে অলপ গৰম পানী দিম। এতিয়া মই মাছ আৰু আলুখিনি দিম ইয়াতে। মাছখিনি অকণমান ইয়াৰ মছলাৰ লগত ভাজি ল'ম। আলুখিনিও দি দিলোঁ মই, দি পেলাই অলপ সময় কম জুইত এইখিনি মিক্স হ'বলৈ দিওঁ। প্ৰায় 1 মিনিটমান সময় এনেদৰে মছলাখিনিৰ লগত মাছখিনি মিক্স হোৱাৰ পাছত এতিয়া মই ইয়াতে পানী দিলোঁ। যিমান লাগে পানী, আপোনালোকে যিমান গ্ৰেভি কৰিব বিচাৰে সিমানখিনি পানী দিব। দি পেলাই ইয়াত মই এতিয়া ঢাকনখন মাৰি অলপ সিজিবলৈ দিম। আলু যেতিয়া সিজিব মাছো সিজিব, এই মাছটো অকণমান টান, সেইকাৰণে
অলপ সময় লাগিব। মই এতিয়া ঢাকন মাৰি পেলাই 5 মিনিটমান সময় ৰাখি দিম, পিছত চাম আকৌ। তাই 10 মিনিটমান সময় কম জুইত এনেদৰে দি থোৱাৰ পাছত মোৰ এয়া মাছ আৰু আলু সিজি আহিল, মোৰ তৰকাৰীখন হৈ গ'ল। মই এতিয়া গেছ বন্ধ কৰি দিম আৰু ইয়াৰ সোৱাদ আৰু বাঢ়িবলৈ মই ইয়াত ধনিয়া কুটি পেলাই অলপ দি দিম, মিলাই আকৌ মই 1 মিনিটমান সময় ঢাকি থৈ পেলাই মই চাৰ্ভিং বলত উলিয়াই ল'ম। এই আমাৰ তোৰা মাছৰ আঞ্জাখন উলিয়াই ল'লোঁ আৰু খুব দেখিবলৈও খুব ভাল হৈছে আৰু খাবলৈও খুব সোৱাদ হ'ব। আপোনালোকে বনাই চাবচোন, ভাল লাগিব নিশ্চয় আপোনালোকৰ। আৰু যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে আপোনালোকৰ, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিঅ'বিলাক লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো বজাই দিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।